ঐ কত সময় গেলে? হ্যালো গাইস, এতিয়া মই আছো বহুত জঙ্গলৰ মাজত আছো আৰু ইয়াতে মানে কবরস্থান কবরস্থান আছে। কবরস্থানত মানে কোনো মানুহ নাযায়, মানে বহুত জঙ্গল আৰু মই এতিয়া গৈ আছো। আপোনালোকক এইটো ৰাস্তা এইটো ৰাস্তাৰে যাম, আপোনালোকক মই দেখাই আছো। এনেকুৱা খাতৰা নহয় জেগাটো, তাতে ভূত ওলায়, সৰু ল'ৰা ওলায় বুলি কৈছে। মই কিন্তু দেখা নাই কোনো, আজি চাম। এতিয়া টাইম কিমান হৈছে না, টাইম এতিয়া বৰ্তমান 12টা বাজিছে, 1টা বজাৰ ভিতৰত ওলায় বুলি কৈছে। মই 1টা বজালৈকে ৰখিম, ৰখি মই আপোনালোকক দেখুৱাই আছোঁ কি ওলায় কি নোলায় আজি দেখুৱাম আপোনালোকক। ঠিক আছে, চাই যাওক। এতিয়া গৈ আছোঁ, টচ লৈ আছোঁ মই, টচটো মোৰ লগত আৰু এজন আছে, ইয়াক মই আহিছে ইও, ইয়াক মই এইটো ৰাস্তাৰে যাম। এতিয়া কি ওলায় কি নোলায় চাম আজি। ঠিক আছে, আপোনালোকে চাই থাকক কেৱল ভিডিঅ'টো। গাইছ, আহি আহি পালোঁ ইয়াৰ বাঘছ বাঘছৰ তল। আৰু যদি ভিডিঅ'টো সাহস আছে চাব, যদি সাহস নাই ভিডিঅ'টো ইয়াৰ পৰা গুচি যাওক, মানে বহুত খাতৰা হ'ব ভিডিঅ'টো আজি। আৰু এতিয়া টাইম কিমান হ'ল চাওক, মোবাইলটো দেচোন, মোবাইলটো দে টাইম কিমান হৈছে, টাইমটো দেখাই দে। এয়া চাওক, টাইমটো দেখাই দিওঁ। এয়া চাওক, 1টা 9 হৈছে, এয়া চাওক টাইম। কেমেৰা ধৰিব পাৰিছে যদি আপোনালোকে দেখিছে চাগে, চাওক এয়া চাওক, 1টা 9 হৈছে। আৰু এতিয়া আমি গৈ আছোঁ, এয়া চাওক। ঠিক আছে গাইছ, এতিয়া আমি জেগা আহি পালোঁ। এইটো মানে কিহৰ কথা, তাৰপিছত মাছৰিখিনি গাঁতটো কিবা আছে নেকি, সাপ চাপ আছে নেকি চাই লওক। নাই, এতিয়া একো নাই। সেইফালে মাছৰি ফালে মাৰি ফালে মাৰ, আগফালে মাৰি ফালে মাৰ, এইবিলাক গছ গোটাই, এইবিলাক গছ কবৰস্থানখন, ইয়াৰ কবৰস্থান এই কবৰতে দেখা দিব। লেফেল ৰাস্তা একেবাৰে বেয়া ৰাস্তা, সাপ চাপে থাকিব পাৰে, ৰিক্স নাই কোনো। এইবিলাক কিবা কাটা কাটা ফেলাই থৈ দিছে, এইবিলাক কাটা নেকি, হ'ল বেলৰ কাটা নাই কিহৰে কাটা, কিবা গছৰ বেলৰে কাটা হ'ব। সেই ভালকৈ আহিবি দেই, কত ৰাস্তা বিন্ধব আৰু। এতিয়া আমি যাই আছোঁ গাইছ, এই কবৰস্থান কবৰস্থান দেখাই আছোঁ গাইছ, কবৰস্থান এখন কবৰস্থান হয়, কবৰস্থান চাইছোঁ জংঘল, একো মানুহ চানুহ নাই ইয়াতে। এতিয়া ভয় লাগিছে গাইছ, কি কৰা যায় নাজানো আৰু, কিবা আছে কিবা ওলায়। এই গাইছ চাওক, এইবিলাক জংঘল, এইবিলাক গছ গছনি, এইবিলাক গছ গছনি দেখিছেনে, গছ গছনি, মানুহ নাই, মানুহটো বহুত দূৰত আছে এতিয়া, কিবা হয় নাজানো। গাইছ, এয়া জংঘল, ইয়াতে বহি মই এতিয়া এতিয়া মোৰ লগত ইয়ো আছে, এতিয়া 2-4 ঘণ্টা ৱেইট কৰি হ'লে ইয়াতে কি ওলায় কি নোলায় আজি চাম আজি। ভয় একো নকৰোঁ, ভয় লগালোঁ, লাগিছে লাগিলেও থাকিম আৰু ইয়াতে, কি হয় চাম আজি। আজি এই জংঘল চাওক, এই চাৰিচৰি জংঘল, এই চাওক ইয়াৰ ওপৰত হ'লে চাওক জংঘল, চব গছ গছনি চাওক, চব গছ গছনি, একো নাই মাল চানি, একো নাই ইয়াতে, গছ গছনি মাল চানি ইয়াতে, একো নাই ইয়াতে। গাইছ গাইছ, কিবা এটা ওলাইছে গাইছ, হেই প্ৰভুতি, দছ মাছ, আৰে কি বস্তু কি বস্তু, আৰে কি বস্তু, এই প্ৰভুতি, ৰ মানুহ নাই কি তই, ঐ লাগো, ঐ ঐ ঐ ঐ ঐ, তই ভুল লাগিছেনে নাই, ঐ ভুল লাগিছে নেকি, ঐ ঐ ৰ পিছে আহিব লাগিলে, ঐ কি ৰ বস্তুটো নহয় গেল, ক'ত গেল বস্তুটো, এই ক'ত গেল, ক'ত গেল বস্তুটো, এই ধৰি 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 এই ধৰি ধৰি গৈছে, এই ধৰি ধৰি ধৰি, ঐ ঐ ঐ ঐ ঐ, এই নহয় গেল বস্তুটো, ক'ত গেল, ক'ত গেল, ক'ত গেল বস্তুটো, এই ক'ত গেল বস্তুটো, ক'ত গেল, এই ঐ ক'ত গেল বস্তুটো, কষ্টমাৰ কষ্টমাৰ আগফালে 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 আগফালে, ক'ত গেল চা বস্তুটো, ক'ত গেল, আছোঁ কষ্টমাৰ দিয়া, এতিয়া ওলাইছিল ন, ক'ত গেল, ক'ত ন, ক'ত গেল বস্তুটো, নাই দেখোন, ঐ ক'ত, এতিয়া সোমাই গেল নেকি জংঘলৰ মাজত, ঐ ক'ত সোমাই গ'লে, ক'ত সোমাই গ'ল জংঘলৰ মাজত, সোমাই গ'ল নেকি ভিতৰত, ঐ হ'ল ক'ত আছা, ঐ ৰচোঁ চাওঁ, ওলাই নাই ওলাই, ৰখি নাই ইয়াতে, ৰখি থাকি বেজি কি বস্তু হৈছে, কি ভাগৰ লাগছে গাইছ, গাইছ বহুত ভাগৰ লাগছে, মোৰ লগততো নাই, সি পলাইছে, মই এতিয়া মোটামুটি 1 কিলোমিটাৰ দৌৰি আহিলোঁ, য'ত ওলাইছিল তাৰ পৰা মই 1 কিলোমিটাৰ দূৰত আছোঁ এতিয়া। গাইছ মই যাম ঘৰত এতিয়া, গাইছ বেয়া নাপাব, আৰু ভূতটো মই দেখাই আছোঁ গাইছ আপোনালোকক, অৰিজিনেল ভূতটোক দেখাই আছোঁ আজি মই, মানে কি ভূত, এয়া ভূতটো, এইটো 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 বহি আছে ইয়াতে, গাইছ ৰাও দেখাই আছোঁ, ঐ ঐ যাচোঁ যাচোঁ ওচৰত যাচোঁ, থৰ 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 থাম থৰ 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 থৰ
গাইজ এটু পেং কৰিছো আমি এটু ভুতু গাইজ গাইছতে গাইজ বেনা পাবো সরি পেং কৰিছো ভিডিওটো ঠিক আছে বাই বাই